এদিন সকলো মায়া ছিঙি থৈ গুচি যাম। কবি বিজয় বেজবৰুৱা। মোৰ সপোনৰ কোঠাৰ সকলো আচবাব, সুখ দুখৰ প্ৰতিটো মুদ্ৰা, মোৰ অপূৰ্ণতাৰ বৰ্ণহীন হুমুনিয়া অথবা প্ৰাপ্তিৰ সকলো প্ৰাচুৰ্য দলিয়াই এদিন মই গুচি যাম। এদিন মই গুচি যাম মোৰ সকলোবোৰ আকাংক্ষা বুকুত লৈ, মোৰ সপোনৰ ঘৰত পুহি ৰখা মোৰ হেঁপাহৰ প্ৰতিটো বীজৰ অংকুৰ দুহাতেৰে মোহাৰি মই গুচি যাম। প্ৰাপ্তিৰ বাহিৰত থাকি যাৰ বাবে মই হাহাকাৰ কৰি থাকোঁ, যাৰ বাবে মোৰ সকলোবোৰ আকাংক্ষাক উচ্চাকাংক্ষাৰ বুকুলৈ হাতে হাত ধৰি লৈ যাওঁ, এই সকলোবোৰ অৰ্থহীন কৰি এদিন মই গুচি যাম। এদিন সকলো মায়া ছিঙি থৈ গুচি যাম তোমাৰ পৃথিৱীৰ পৰা।